টু মাই চেনেল একদম আজি যাব ওলাইছো চিনমা দাৰে তাৰমানে মেঘালয় যাই আছো শালাং মেঘালয় শালাং গৈ আছো আজি তো এয়া ভাইটিহঁতে ৰেডি হৈছে একদম ভাগিন আছে ভাইটি আছে তো আজি আপোনালোকক চিনমা দাৰেলৈ লৈ গৈ আছো আপোনালোকে একদম শেষলৈ ভিডিঅ'টো চাব স্কিপ নকৰাকৈ খুব এটা ভাল প্লেছত লৈ গৈ আছো খুব নেচাৰেল হয় তো ৰেডি হ'লে নেকি ৰেডি হ'লে দে তো আপোনালোকে গমে পায় চিনমা দাৰে মানে মেঘালয়ত গৈ আছো আজি একদম কংকন ভাইটি আছে একদম উকিল ভাইটি আছে উকিল ব্লগ দেৱজিৎ ব্লগছ গৈ আছো আজি খুব আশাৰে মানে ওলাইছো আজি যেহেতু দুৰ্গা পূজাৰ বতৰ তো ফূৰ্তিৰ মাজত গৈ আছো তো আপোনালোকৰ সহায় সহযোগিতা পাম বুলি আশা ৰাখিছো তো তেতিয়াহ'লে বলক একদম চিনমা দাৰে লৈ না ক'লো তো এয়া জুই খোপাত আছো জুই খোপা পেট্ৰল পাম্প এইটো পেট্ৰল পাম্পত তেল ভৰালো বাইকত দাদাক লগ পালো ছাবস্ক্ৰাইবাৰ হয় মোৰ একদম ছাবস্ক্ৰাইবাৰ ঠিক আছে লগ পালো চাব ভিডিঅ'বিলাক ভাল লাগে না ভিডিঅ'বিলাক চাই ভালে লাগে থেংক ইউ তো এয়া ৱেলকাম টু মেঘালয় তো এয়া মেঘালয় সোমাম আমি এতিয়া আসাম বৰ্ডাৰ এইটো মেঘালয় আৰু আসাম বৰ্ডাৰ এইটোৱে হৈছে আসাম আৰু মেঘালয় বৰ্ডাৰ তো ইয়াত এতিয়া আমি যাম এইটো হৈছে এই বজাৰটোৱে হৈছে সেইটো পাৰত মেঘালয় এইটো পাৰত আমাৰ আসাম তো গৈ আছোঁ এইটো মেঘালয় আৰু আসাম বৰ্ডাৰ ৱেলকাম টু মেঘালয় তো বলক তেতিয়াহ'লে মোৰ সৈতে মেঘালয়লৈ নে কি কয় একদম তো চাওক ইয়াতে ৰাখিছোঁ এক্সপালছখন এয়া ইয়াতে আছে আৰু ইয়াতে ভাইটিহঁতে আছে অলপমান ৰখি দিছোঁ তো এয়া আমাৰ দুখন বাইক লৈ আহিছোঁ 4জন মানুহ কি কৰোঁ উপায় নাই তো একদম ধামাকা হ'ব আজি ব্লগ মানে কি ক'ম মেঘালয়ত আছোঁ বৰ্তমান আমি অসমৰ পৰা ক'ত আছোঁ মেঘালয় আছোঁ এনেকুৱা ক্লিন ঠাই হয় মানে মেঘালয় কি ক'ম আৰু মানে সপোনৰ এটা ঠাই এইবিলাক ভাষা নাই তাৰমানে আহিম বুলি কৈছিলোঁ বহু দিনৰ পৰা আহিব পৰা নাছিলোঁ বহুত সময়ৰ অভাৱৰ কাৰণে আহিব পৰা নাছিলোঁ তো ফাইনেলি কংকন ভাইটি কিছু হেল্প কৰিলে আহিলে তো এইফালে আছে আমাৰ হেমকান্ত এইফালে অখিল ভাই ব্লগিং কৰি আছে একদম বঢ়িয়া ধামাকা কেনেকুৱা অনুভৱ মানে একদম ধামাকা চাওক না কেনেকুৱা পথাৰ চাওক কেনেকুৱা ক্লিন হয় মানে কি ক'ম আৰু পথাৰটো চাওক ইমান বৰষুণৰ মাজত মানে কষ্ট কৰি এইটো কেমেৰাটো চাফ কৰি দিলোঁ ইমান কষ্টকৈ বনাই আছোঁ আপোনালোকৰ মৰম চেনেহ পাম বুলি আশা কৰিছোঁ চাওক কেনেকুৱা পথাৰ মেঘালয়ত কেনেকুৱা সেউজ পৰিৱেশ চাওক এনেকুৱা পৰিৱেশ ক'ৰবাত পাব নেকি আপোনালোকে চাওক আজি আহিছোঁ তো যিয়ে নহওক আমি ইয়াত দেৰি নকৰোঁ আৰু আমি এতিয়া আমাৰ ডেষ্টিনেশ্যন হ'ল আমাৰ চিনমা দাৰে তো চিনমা দাৰেলৈ গৈ আছোঁ চিনমা দাৰেত যাম এতিয়া আমি একদম মানে তাৰ পৰিৱেশ দেখুৱাম আৰু চাৰ্জ থাকিব লাগিব যিহেতু ক'তো চাৰ্জ দিয়া তেনেকুৱা ব্যৱস্থা নাই আমি গৈ আছোঁ এতিয়া তো তেতিয়াহ'লে বলক নে কি কোৱা ৰাইজ হা জয় অসম এয়া অখিলৰ এটা চেনেল আছে অখিল ৰাভা ব্লগছ কংকন নতুনকৈ ৰাইড কৰি আছে তো আমি ৰাইডত আছোঁ তো আমাৰ লাইফত ফাৰ্ষ্ট ৰাইড হ'ল মেঘালয় হয় নে নাই তো আছাম এৰিলোঁ আমি এতিয়া মেঘালয়ত ভৰি দিছোঁ তো গৈ আছোঁ তো বলক তেতিয়াহ'লে তো একদম ঢাকনিটা মাৰি দিলোঁ বাছ Can you hear my voice coming through the noise আহিবা এইফালে দা oh my god পানী কি মস্তি আছে রে গান লাগা দিছে তাকে নাচি আছে বঢ়িয়া মেঘালয়ৰ চা লোকেশ্যন চা কেনেকুৱা ইমান লোকেশ্যন ধুনীয়া চাওক ইয়াত আছোঁ কেমেৰা মানে কি ক'ম আৰু কেমেৰা ঢুকি নোপোৱা হৈছে ইমান বৰষুণৰ মাজত গৈ আছোঁ বল অঁ তো এতিয়া আমি যাম আৰু আগলৈ তো চাই থাকিব ভিডিঅ'টো ইমান বৰষুণৰ মাজত গৈ আছোঁ
ইমান ধুনীয়া বতাহ মাৰিছে কি পুৰা এই চাওক ভিউ পইণ্ট জুম কৰি দেখা দিছোঁ চব কি হ'ব মাই গড এয়া চাওক নেচাৰেল মেঘালয়ৰ কেনেকৈ আছে এইটো হ'ল এই ভিউ পইণ্ট এইটো ভিউ পইণ্টত গৈ আছোঁ ইউজ কিপ ক্লিন অ'কে চাওক নেচাৰেল কেনেকুৱা নেচাৰেল চাওক Can you hear my voice? Coming through, coming through, coming through the noise. I'm floating through outer space. I'm lost and I can't find a way. Oh, all the lights going dark and my hopes destroyed. Help me. Is anybody there? Save me. I'm running out of air. Calling out Mayday. তো ফাইনেলি আহি পালোঁ এইটো চিনমা ফলছ ডেট মিনছ চিনমা ৱাটাৰফললৈ আহি পাইছোঁ দেখুৱাই আছোঁ আপোনালোকক গোটেইখিনি বস্তু আগত ইয়াৰ নেচাৰেলটো দেখুৱাব চাওক কেনেকুৱা নেচাৰেল চাওক তো দেখুৱাই আছোঁ ঐ এয়া হৈছে ৱেলকাম টু ৰাংমানমা এণ্ড চিনমা ফলছ তো এইটোৱে হ'ল চিনমা ৱাটাৰফলছ তো এইফালেদি যাব লাগিব তো বৰষুণৰ বতৰত আহিলোঁ তথাপিও ধুনীয়া ভাল লাগিছে পৰিৱেশটো বহুত বেছি ভাল মানে ইয়াত কিছুমান ঠাইত বৰষুণ আছে কিছুমান ঠাইত নাই তো তাৰ মাজেদি আহিলোঁ বহুত ভাল লাগিছে আহি তো বলক ফাইনেলি আহি পালোঁ চিনমা দাৰেলৈ আহি পাইছোঁ তো একদম মানে কি ক'ম আৰু ভাষা নাই এয়া যোৱা ৰাস্তাটো চাওক এইটো ইফালেদি আহিব লাগে ইফালেদি নুমিব লাগিব এনেকৈ নুমি গৈ আছোঁ উখিল ভাইটি ব'লা ৰেডি না উখিলৰ ব্লগছ আছে উখিল ৰাভা ব্লগছ তো এনেকৈ গৈ আছোঁ দুয়োটাই একদম চাওক একদম মানে কি ক'ম আৰু ভাষা নাই খুব ভাল লাগিছে আহি চিনমা দাৰেলৈ গৈ আছোঁ এনেকৈ অলপমান দূৰ আছে মেইন ভিউ পইণ্ট এটা কুলো কুলো শব্দ পাইছে চাগে নিজৰা শব্দ পাইছে আপোনালোকে পানীৰ শব্দ পাইছে ইমান ধুনীয়া লাগিছে কি ক'ম ভাই ভাষা নাই চাওক না নেচাৰেল চাৰিওফালে এনেকুৱা তো যিয়ে নহওক গৈ আছোঁ আমি চাই থাকিব একদম চাই থাকোঁ একদম ধুনীয়াকৈ তো কি ক'ম আৰু ভাষা নাই বহুত অপেক্ষাৰ অন্তত মানে বহুদিনৰ আশাৰ যিটো মানে সপোন আছিল মানে চিনমা দাৰেলৈ অহা অৰ্থাৎ চিনমা ৱাটাৰফললৈ অহা আজি সপোন পূৰণ হ'ল দ্বিতীয়কত পূৰণ হ'ল তো অখিল ভাইটি আছে দুজনে বহুত আশাৰে বাট চাই আছিলোঁ এই ঠাইডোখৰ চাবলৈ তো আজি আহিলোঁ খুব ভাল লাগিল তো ফাইনেলি আহি পাইছোঁ আৰু অলপমান আগুৱাই গ'লে পাম তো একদম ভাল লোকেশ্যন খুব নেচাৰেল হয় চাওক একদম বঢ়িয়া চাওক এনেকৈ আহিছোঁ একদম বগাই আহিছোঁ তো চাউণ্ড কোৱালিটি কেনেকুৱা পাইছে নাজানো চাগে চাউণ্ড কোৱালিটি ভালে পাইছে চাগে দেখুৱাই আছোঁ দেই আপোনালোকক একদম ফাইনেলি পাইছোঁ আৰু মানে 100 মিটাৰমান আঁতৰত আছে আৰু চিনমা ৱাটাৰফল 100 মিটাৰ আঁতৰত খোজকাঢ়ি গৈ আছোঁ এতিয়া নেদেখুৱাওঁ দেখুৱাই আছোঁ ছাৰপ্ৰাইজ এটা দি দিওঁ আপোনালোকক বহুত কষ্ট হয় ইয়াত এনে একো নাই আপোনালোকে বাইকেৰে আহি অলপমান খোজকাঢ়িব লাগে বেছি দূৰ খোজকাঢ়িব নালাগে তো এতিয়া ৰাস্তাখিনি ভাল কৰি দিছে বাইক লৈ আহিব পাৰে আৰু বিশেষকৈ উইণ্টাৰ ছিজনত আহি বহুত ভাল লাগিব আৰু শব্দ কি ক'ম আৰু ভাষা নাই শব্দ পাইছে চাগে আপোনালোকে ইমান ধুনীয়া শব্দ পাইছে আপোনালোকে স্বৰ্গ মানে হেভেন লাইক হেভেন তো কি ক'ম আৰু দেখুৱাই আছোঁ মাই গড মাই
মাই গড এই সারপ্রাইজ দিও সদায়তো আহি থকা নাযাব তো সেনেকৈ স্মৃতি হিচাপত নিজৰটো ট্ৰেডিশ্যনেল যিটো গামোচা আৰু আমাৰ চাৰ্ট ৰাভাৰ তো ধুনীয়াকৈ ইয়াৰ আগত কিছু আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ তো আপোনালোকৰ মৰম চেনেহ মৰম ভাল পোৱা সদায় দি থাকিব আগলৈ এনেধৰণৰ ভাল ভাল ভিডিঅ' এনেকুৱা ভাল ভাল ধৰণৰ ঠাইত যাবলৈ চেষ্টা কৰিম সকলোকে দেখাবলৈ চেষ্টা কৰিম যিমান পাৰিছোঁ সিমান চেষ্টা কৰিছোঁ তো যিয়ে নহওক তো আহিব সকলোৱে তো খুব ভাল লগা এটা পৰিৱেশত আছোঁ তো এইটো মানে ভাষাৰে প্ৰকাশ কৰিব নোৱাৰি আপোনালোকে নিজে আহিলে চাই গ'লে আপোনালোকে নিজে গম পাব তো এয়া আৰু তো যিয়ে নহওক আমি বেছি দেৰি নকৰোঁ যিহেতু আমাৰ ঘৰ আমি আহিছোঁ বঙাইগাঁৱৰ পৰা তো বঙাইগাঁৱৰ পৰা বহুত মোটামুটি 200 কিলোমিটাৰমান হয় তো ঘৰত গৈ পাওঁতে দেৰি হ'ব যিহেতু দুৰ্গা পূজা চাব লাগিব তো এনেকৈ যাওঁতে পূজা চাই যাম তো আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব আৰু বহুতে পাহৰি যায় চেনেলবিলাক ছাবস্ক্ৰাইব কৰিবলৈ তো এই যে লাল বুটামটো আছে লাল বুটামটো টিপি দিব বাছ তো সেইটোৱে আশা ৰাখিছোঁ সকলোৱে ছাবস্ক্ৰাইব কৰিব বহুত আশাৰে ভিডিঅ'টো বনাইছোঁ আপোনালোকৰ মৰম চেনেহ পাম বুলি তো এনেধৰণৰ ভিডিঅ' আৰু বনাই থাকিম তো আপোনালোকৰ মৰম চেনেহটো লাগিব আৰু আপোনালোকৰ মৰম চেনেহ পালে আমি কিছু ভিডিঅ' বনাত উৎসাহ উদ্দীপনা পাই যাম তো আশা ৰাখিছোঁ আপোনালোকৰ মৰম চেনেহ সদায় পাই যাম একদম কাষত গৈ পেলাই দেখুৱাই আছোঁ ৰ'ব একদম কাষত গৈ আছোঁ ধুনীয়াকৈ আপোনালোকে চাউণ্ড কেনেকুৱা পাইছে গম নাপাওঁ সাউণ্ড কোৱালিটি কেনেকুৱা পাইছে গম নাপাওঁ কিন্তু ইয়াত মানে এনেকুৱা শব্দ ইয়াৰ কথা তাত শুনিব পোৱা নাযায় ইমান ধুনীয়া প্লেচ চাওক ইমান ধুনীয়া হেভেন বুলি ক'ব পাৰি একদম তিয়াই পেলাইছে কি ক'ম আৰু তিয়াই পেলাইছে একদম পানী শেষ মানে তথাপিও আপোনালোকৰ কাৰণে আগবাঢ়ি যাইছোঁ মাই গড মাই গড চাওক না পৰিৱেশ চাওক কেনেকুৱা পৰিৱেশটো চাওক ভিডিঅ' বনা ভিডিঅ' মানে এনেকুৱা চা পাথৰ ডাঙৰ পাথৰ আপোনালোকে আহিলে ভালকৈ চাব খোজ কাঢ়িব ভালকৈ একদম তিতি শেষ দেখিছে চাগে কেনেকুৱা পৰিৱেশত আছোঁ তথাপিও আপোনালোকৰ কাৰণে ভিডিঅ' বনাব চেষ্টা কৰি আছোঁ যিমানখিনি পাৰোঁ খুব ভাল লাগিছে পৰিৱেশ নাজাৰা চাওক নাজাৰা তো সকলোকে শাৰদীয় দুৰ্গা পূজাৰ সকলোকে শুভেচ্ছা জনাই আমি আজি ব্লগিংটো মানে এণ্ড কৰিব ওলাইছোঁ সকলোৱে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব কি কোৱা হেপী দুৰ্গা পূজা সকলো অসমবাসীকে শাৰদীয় দুৰ্গা পূজাৰ বহুত শুভেচ্ছা জনাইছোঁ আৰু আজি শাৰদীয় দুৰ্গা পূজাৰ দ্বিতীয় দিনাখন আজি আহিছোঁ আমি চিনমা ৱাটাৰফললৈ খুব ভাল লগা এটা পৰিৱেশত আছোঁ তো ইয়াৰ পৰা সকলোকে শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ বাই বাই
एक तू ही है दिल ने जिसे हरदम अपना माना, कैसी लगी लगन तुझसे है जाना। एक तू ही है दिल ने जिसे हरदम अपना माना, कैसी लगी लगन तुझसे है जाना। तू यहाँ मैं यहाँ और ये बातों का कारवां।